নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ'লৈ। এই নতুন ভিডিঅ'টোলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। যিসকল নতুন দৰ্শক, যিসকল ব্যক্তিগত লোকে অলৰেডি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে মোৰ এই চেনেলটো, তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তিগত লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিশেষ অনুৰোধ আছে, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই, ভিডিঅ'সমূহ যাতে শেষলৈকে চাই, অন্তলৈকে চাই আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাটো অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া আৰু জটিল। সেইকাৰণে এই মই বিশেষ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আছোঁ আজিৰ বিষয়বস্তুলৈ। আজি যিটো বিষয়বস্তু মই উত্থাপন কৰিব বিচাৰিছোঁ, এই বিষয়বস্তুটো যিসকল লোক বা ব্যক্তি নতুনকৈ চাকৰিত সোমাইছে তেওঁলোকে এই ভিডিঅ'টো চালে লাভৱান হ'ব বুলি মই আশা কৰোঁ। আৰু যিসকল ব্যক্তি অলৰেডি চাকৰি কৰি আছে তেওঁলোকে এই বিষয়টো হয়তো অৱগত। তথাপি নতুনকৈ সোমোৱা লোকসকলৰ কাৰণে আজি মই ভিডিঅ'টো আগবঢ়াইছোঁ। আজিৰ বিষয়বস্তুটো হ'ল হোৱাট ইজ দি ডিফাৰেঞ্চ বিটুইন UPS ইউনিফাইড পেনশন স্কিম and OPS old pension scheme. Old pension scheme আৰু ইউনিফাইড পেনশন স্কিমৰ মাজত পাৰ্থক্য কি, এই বিষয়ে চমুকৈ আলোকপাত কৰিম। In the context of Indian government employee pension scheme, OPS and UPS are distinct. ভাৰতবৰ্ষত যিসকল গভৰ্ণমেণ্ট এমপ্লয়ী আছে আৰু এই গভৰ্ণমেণ্ট এমপ্লয়ীৰ যিটো পেনশ্যন স্কিম, সেই কণ্টেক্সত যদি আমি চাওঁ তেতিয়া দেখা যাব OPS অল্ড পেনশ্যন স্কিম আৰু UPS ইউনিফাইড পেনশ্যন স্কিম দুটা পৃথক বস্তু। OPS ৱাজ দি আৰ্লিয়াৰ, অৰ্থাৎ অল্ড পেনশ্যন স্কিম ৱাজ দি আৰ্লিয়াৰ, এইটো আগতে আছিল ফুল্লি গভৰ্ণমেণ্ট ফাণ্ডেড স্কিম providing a fixed pension based on the last drawn salary. যিটো OPS old pension scheme old pension scheme to আগতে আছিলে, যিটো ফুল্লি ফাণ্ড কৰিছিল কোনে, গভৰ্ণমেণ্টে। যিটো old pension scheme that was fully funded by the government, গভৰ্ণমেণ্টে ফাণ্ডিং কৰিছিল যিটো old pension scheme, providing a fixed pension provide কৰিছিলে based on the last drawn salary. কিহৰ ওপৰত বেছ কৰিছিলে? লাষ্ট ড্ৰন চেলাৰীৰ ওপৰত বেছ কৰিছিলে old pension scheme টো, fully funded by government. While UPS অৰ্থাৎ Unified Pension Scheme is a newer, is a unified pension scheme, যিটো এটা নতুন স্কিম, contributory scheme that combines features of both OPS and NPS. এইটো মন কৰিব, ইউনিফাইড পেনশ্যন যিটো স্কিম সেইটো হৈছে এটা কণ্ট্ৰিবিউটৰী স্কিম। কণ্ট্ৰিবিউটৰী বুলি ক'লে সকলোৱে জানে, কণ্ট্ৰিবিউশ্যন বুলি ক'লে সকলোৱে জানে, সেইটো হৈছে বৰঙণি। যিটো ইউনিফাইড পেনশ্যন স্কিম এটা নতুন, এইটো এটা কণ্ট্ৰিবিউটৰী স্কিম হয়, ডেট কম্বাইনছ ফিচাৰ্ছ অফ বোথ OPS এণ্ড NPS. নেশ্যনেল পেনশ্যন স্কিমৰ যিটো বৈশিষ্ট্য, অল্ড পেনশ্যন স্কিমৰ যিটো বৈশিষ্ট্য, সেই দুইটা বৈশিষ্ট্য এই UPS ইউনিফাইড পেনশ্যন স্কিমত পৰিলক্ষিত হয়, মনত ৰাখিব। এতিয়া আমি ডিটেইল কম্পেৰিজন এটা কৰিম ইউনিফাইড পেনশ্যন স্কিম আৰু অল্ড পেনশ্যন স্কিমৰ কম্পেৰিজনটো আমি অলপ ডিটেইলছত কৰিম। এতিয়া প্ৰথমতে অল্ড পেনশ্যন স্কিমৰ কথা যদি আমি ক'ব বিচাৰোঁ, তো অল্ড পেনশ্যন স্কিমৰ পেনশ্যন কেলকুলেশ্যনটো কেনেধৰণৰ হয়। পেনশ্যন কেলকুলেশ্যনৰ ক্ষেত্ৰত যিটো অল্ড পেনশ্যন স্কিমত আছে, পেনশ্যন ৱাজ কেলকুলেটেড এজ 50% অফ দি লাষ্ট ড্ৰন চেলাৰী প্লাছ ডিএনএছ এলাউন্স। যিটো পেনশ্যন কেলকুলেশ্যন কৰা হয় অল্ড পেনশ্যন স্কিমত, সেইটো কেলকুলেশ্যন কৰা হয় এজ
50% of the last drawn salary. Last drawn salary 50% plus DNS allowance. যাক আমি DA বুলি কওঁ। Funding. Fully government funded, no employee contribution. Old pension scheme যেটো ফান্ডিং এটো গভর্নমেন্টে করে ফুললি, এমপ্লয়ি ফালৰ পৰা কোনো ধৰণৰ কন্ট্রিবিউশন ওল্ড পেনশন স্কিমত নহয়। অর্থাৎ ওল্ড পেনশন স্কিমত এমপ্লয়ি ফালৰ পৰা কোনো ধৰণৰ কন্ট্রিবিউশন নহয়, ফুললি ফান্ডেড বাই দি গভর্নমেন্ট। ইনফ্লেশন প্রটেকশন, অর্থাৎ ইনফ্লেশনের অর্থটো হৈছে a general increase in prices and fall in the purchasing value of money. Less purchasing power, meaning your money buys fewer goods. Inflation protection নৰ কথা আছে ওল্ড পেনশন স্কিমত। ইনফ্লেশন প্ৰটেকশন বুলি ক'বলৈ যাওঁতে আপুনি ইনফ্লেশনটো বুজি পাব লাগিব। ইনফ্লেশনৰ অৰ্থ হৈছে ইনক্রিজ ইন প্রাইসেস, মূল্য বৃদ্ধিটো হয়, প্রাইসৰ মূল্য বৃদ্ধি হয়, ইনক্রিজ হয় প্রাইসটো, and fall in the purchasing value of money. মানি যিটো purchasing value এটো কমি যায়। অর্থাৎ লেস পার্চেজিং পাওয়ার, যেতিয়া ইনফ্লেশন হয় তেতিয়া মানুহৰ পার্চেজিং পাওয়ারটো কমি যায়। মিনিং ইউর মানি বাইজ ফিউয়ার গুডস, অর্থাৎ মোৰ তাত যি পইচা আছে মই কমকে বস্তু কিনিব পাৰোঁ যেতিয়া ইনফ্লেশন হয়। সেইকাৰণে ইনফ্লেশন প্ৰটেকশ্যনৰ ক্ষেত্ৰত ওল্ড পেনশন স্কিমত কি কৈছে, পেনশন ওয়াজ এডজাস্টেড পিৰিয়ডিকেলি বেসড অন DA রিভিশনস। ওল্ড পেনশন স্কিমত কি হয়, ইনফ্লেশন প্ৰটেকশ্যন এটা পায় যেতিয়া মানুহৰ পাৰ্চেজিং কেপাচিটি কমি যায় ইনফ্লেশনৰ কাৰণে। ওল্ড পেনশন স্কিমত প্ৰটেকশ্যনটো কেনেকৈ ধৰণে দিয়ে, পেনশন ওয়াজ এডজাস্টেড, পেনশনটো এডজাষ্ট কৰা হয় পিৰিয়ডিকেলি বেসড অন DA রিভিশনস। DA রিভিশন কৰি পেনশনটো এডজাষ্ট কৰা হয় ইনফ্লেশনৰ ক্ষেত্ৰত। ডিসকণ্টিনিউড, ওল্ড পেনশন স্কিম ওয়াজ ডিসকণ্টিনিউড ইন 2004 and replaced with the NPS. ওল্ড পেনশন স্কিমটো ডিসকণ্টিনিউ হৈ গ'ল 2004 আৰু তাৰ ঠাইত আহিল নেশ্যনেল পেনশন স্কিম, যাক আমি NPS বুলি কওঁ। এতিয়া আহিছোঁ UPS, ইউনিফাইড পেনশন স্কিম। এতিয়া ইউনিফাইড পেনশন স্কিমত পেনশন ক্যালকুলেশনটো কিদৰে হ'ব, পেনশন ইজ ক্যালকুলেটেড as 50% of the average basic pay over the last 12 months before retirement. মন কৰিব OPS কি আছিলে পেনশন ক্যালকুলেশনটো, ওল্ড পেনশন স্কিমত পেনশন ক্যালকুলেশন আছিল, পেনশন was calculated as 50% of the last drawn salary plus DNS allowance. কিন্তু ইউনিফাইড পেনশন স্কিমত pension is calculated as 50% of the average basic pay. 50% of the average basic pay over the last 12 months before retirement. It was pension calculation in the matter of unified pension scheme. It is funding কেনেকৈ হয় unified pension scheme. Contributory with employees contributing 10% of their salary and the government contributing 18.5%. Old pension scheme funding to fully government কৰিছিলে, এমপ্লয়ি ফালৰ পৰা কোনো ধৰণৰ কন্ট্রিবিউশন লোৱা নহয়। কিন্তু ইউনিফাইড পেনশন স্কিমত কি হয়, ফান্ডিং টু কন্ট্রিবিউটরি হয়, অর্থাৎ এমপ্লয়িয়ে কন্ট্রিবিউট কৰিব 10% of their salary, 10% of the salary এমপ্লয়িয়ে কন্ট্রিবিউট কৰিব আৰু গভর্নমেন্টে কিমান কৰিব 18.5%। মনত ৰাখিব। Inflation protection. Unified pension scheme includes inflation indexation to the pension, family pension and minimum pension. Old pension scheme ক্ষেত্ৰত কি হৈছিলে, pension was adjusted periodically based on DA revisions. অৰ্থাৎ ইনফ্লেশনৰ যেতিয়া কথা আহে তেতিয়া পেনশনটো এডজাষ্ট কৰা হৈছিলে ওল্ড পেনশন স্কিমত। কিহৰ পৰা ভিত্তি কৰি DNS এলায়েন্স ৰিভিজন কৰি এডজাষ্ট কৰা হৈছিল পিৰিয়ডিকেলি। কিন্তু ইউনিফাইড পেনশন স্কিমত কি কৰা হৈছিলে, ইউনিফাইড পেনশন স্কিম ইনক্লুডস ইনফ্লেশন ইন্ডেক্সেশন। ইনফ্লেশন ইন্ডেক্সেশন ইনক্লুড কৰি লয়
টু দি পেনশ্যন, ফেমিলি পেনশ্যন এণ্ড মিনিমাম পেনশ্যন, এই তিনিটা বস্তু ইনক্লুড কৰি লয়। অৰ্থাৎ ইনফ্লেশ্যন প্ৰটেকশ্যনটো ইউনিফাইড পেনশ্যন স্কিমত অলপ বেলেগ ধৰণৰ। অৰ্থাৎ ইউনিফাইড পেনশ্যন স্কিম ইনক্লুড কৰি লয় ইনফ্লেশ্যন ইণ্ডেক্সেশ্যনটো, টু দি পেনশ্যন, ফেমিলি পেনশ্যন এণ্ড মিনিমাম পেনশ্যন, এই তিনিটা বিষয় সাঙুৰি লয় ইনফ্লেশ্যন প্ৰটেকশ্যনৰ ক্ষেত্ৰত। মই আগতে কৈছোঁ ইনফ্লেশ্যনৰ অৰ্থটো হৈছে পাৰ্চেজিং পাৱাৰটো কমি যায় মানুহৰ, কম বস্তু কিনিব পাৰে ইনফ্লেশ্যন যেতিয়া হয়। ইউনিফাইড পেনশ্যন স্কিমৰ ক্ষেত্ৰত যেতিয়া ইনফ্লেশ্যনৰ কথা আহে প্ৰটেকশ্যনত, তেতিয়া ইনফ্লেশ্যন ইণ্ডেক্সেশ্যনটো ইনক্লুড কৰি লয় টু দি পেনশ্যন, ফেমিলি পেনশ্যন এণ্ড মিনিমাম পেনশ্যন, এই তিনিটা বস্তু। লাম্প সাম পেমেণ্টছ, ইউনিফাইড পেনশ্যন স্কিম প্ৰভাইডছ এ লাম্প সাম পেমেণ্ট এট ৰিটায়াৰমেণ্ট সেপাৰেট ফ্ৰম দি পেনশ্যন এমাউণ্ট। ইউনিফাইড পেনশ্যন স্কিমত কি হয়, এটা লাম্প সাম পেমেণ্ট দিয়া হয় ৰিটায়াৰমেণ্টৰ সময়ত। ইউনিফাইড পেনশ্যন স্কিমত এটা লাম্প সাম এমাউণ্ট বা পেমেণ্ট দিয়া হয় সেপাৰেট ফ্ৰম দি পেনশ্যন এমাউণ্ট, মনত ৰাখিব। বেনিফিটছ, ইউনিফাইড পেনশ্যন যিটো স্কিম অফাৰ্ছ এ গ্যাৰাণ্টিড পেনশ্যন, ফেমিলি পেনশ্যন এণ্ড এ মিনিমাম পেনশ্যন। অৰ্থাৎ ইউনিফাইড পেনশ্যন স্কিমৰ পৰা আপোনাৰ বেনিফিট, কেইটা বেনিফিট আপুনি পাব। এই ইউনিফাইড পেনশ্যন স্কিম অফাৰ্ছ, এই ইউনিফাইড পেনশ্যন স্কিমে অফাৰ কৰে এই গ্যাৰাণ্টিড পেনশ্যন, পেনশ্যনৰ ক্ষেত্ৰত গ্যাৰাণ্টি থাকে, ফেমিলি পেনশ্যনৰ ক্ষেত্ৰত গ্যাৰাণ্টি থাকে এণ্ড মিনিমাম পেনশ্যনৰ ক্ষেত্ৰতো গ্যাৰাণ্টি থাকে। সেইকাৰণে কোৱা হৈছে ইউনিফাইড পেনশ্যন স্কিম অফাৰ্ছ এ গ্যাৰাণ্টিড পেনশ্যন, ফেমিলি পেনশ্যন এণ্ড এ মিনিমাম পেনশ্যন, মনত ৰাখিব। গভৰ্ণমেণ্ট কণ্ট্ৰিবিউশ্যন, ইউনিফাইড পেনশ্যন স্কিমত গভৰ্ণমেণ্টৰ কিমানখিনি কণ্ট্ৰিবিউশ্যন থাকিব। Government contributions more to UPS than NPS 18.5% versus 14%. অর্থাৎ গভর্নমেন্টে যেটো কন্ট্রিবিউশন কৰিব ইউনিফাইড পেনশ্যন স্কিমৰ ক্ষেত্ৰত, গভৰ্ণমেণ্টৰ ফালৰ পৰা কিমানখিনি কন্ট্ৰিবিউশন পাব, 18.5 ইউনিফাইড পেনশ্যন স্কিমত বেছি। অৰ্থাৎ দি গভৰ্নমেণ্ট কন্ট্ৰিবিউটছ মোৰ টু UPS, ইউনিফাইড পেনশ্যন স্কিমৰ ক্ষেত্ৰত কণ্ট্ৰিবিউশ্যনটো গভৰ্ণমেণ্টৰ ফালৰ পৰা বহুতখিনি, দেন NPS নেশ্যনেল পেনশ্যন স্কিমতকৈ বেছি। অৰ্থাৎ ইউনিফাইড পেনশ্যন স্কিমত গভৰ্ণমেণ্টে কণ্ট্ৰিবিউট কৰে 18.5 আৰু নেশ্যনেল পেনশ্যন স্কিমত 14% কণ্ট্ৰিবিউশ্যন গভৰ্ণমেণ্টৰ ফালৰ পৰা আহে। এটা কথা আপোনালোকে মনত ৰাখিব, ইউনিফাইড পেনশ্যন স্কিমটো এটা কণ্ট্ৰিবিউটৰী স্কিম হয় আৰু নেশ্যনেল পেনশ্যন স্কিম আৰু অল্ড পেনশ্যন স্কিমৰ যিখিনি বৈশিষ্ট্য, এই দুইখিনি কম্বাইন কৰি লৈছে ইউনিফাইড পেনশ্যন স্কিমত, মনত ৰাখিব। আৰু এটা কথা মনত ৰাখিবলগীয়া কথা হৈছে ইউনিফাইড পেনশ্যন স্কিমত গভৰ্ণমেণ্টৰ যিটো কণ্ট্ৰিবিউশ্যন এইটো বহুতখিনি বেছি, অৰ্থাৎ 18.5 NPSতকৈ বেছি, নেশ্যনেল পেনশ্যন স্কিমতকৈ বেছি। নেশ্যনেল পেনশ্যন স্কিমত 14% গভৰ্ণমেণ্টৰ কণ্ট্ৰিবিউশ্যন থাকে আৰু ইউনিফাইড পেনশ্যন স্কিমত 18.5%, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল যে অল্ড পেনশ্যন স্কিম আৰু ইউনিফাইড পেনশ্যন স্কিমৰ মাজত পাৰ্থক্য আছে। পাৰ্থক্যখিনি মই আপোনালোকৰ আগত অৱগত কৰিলোঁ, দাঙি ধৰিলোঁ। আৰু এটা কথা খালি মনত ৰাখিব, ইউনিফাইড পেনশ্যন স্কিমত যিখিনি বৈশিষ্ট্য আছে সেইখিনি অল্ড পেনশ্যন স্কিমৰ বৈশিষ্ট্য আৰু নেশ্যনেল পেনশ্যন স্কিমৰ বৈশিষ্ট্য অৰ্থাৎ ফিচাৰ্ছ, এই দুইখিনি কম্বাইন কৰি ইউনিফাইড পেনশ্যন স্কিমটো বনোৱা হৈছে। আৰু সবচে উল্লেখনীয় কথা হ'ল অল্ড পেনশ্যন স্কিমটো গভৰ্ণমেণ্টে ফুল্লি ফাণ্ডিং কৰে, এমপ্লয়িৰ ফালৰ পৰা কোনো ধৰণৰ ফাণ্ডিং নহয়। কিন্তু ইউনিফাইড পেনশ্যন স্কিমটো গভৰ্ণমেণ্টেও ফাণ্ডিং কৰে আৰু এমপ্লয়িও ফাণ্ডিং কৰিব লাগে, অৰ্থাৎ এমপ্লয়িও কণ্ট্ৰিবিউশ্যন দিব লাগে। আৰু এমপ্লয়িয়ে কিমানখিনি কণ্ট্ৰিবিউশ্যন দিব লাগে, 10% অফ দেয়াৰ চেলাৰী, আৰু গভৰ্ণমেণ্টে কিমানখিনি দিব, 18.5। কিন্তু এইখিনিতে এটা উল্লেখযোগ্য কথা হ'ল নেশ্যনেল পেনশ্যন স্কিমৰ যিটো গভৰ্ণমেণ্টে ফাণ্ডিং কৰে, কণ্ট্ৰিবিউশ্যন কৰে, সেইটো অনলি 14%, আৰু ইউনিফাইড পেনশ্যন স্কিমটো 18.5%, মনত ৰাখিব গভৰ্ণমেণ্টৰ কণ্ট্ৰিবিউশ্যন। গতিকে এই আলোচনাৰ পৰা যিখন নতুনকৈ চাকৰিত সোমাইছে তেওঁলোকৰ কিছু লাভ হৈছে বুলি মই আশা কৰিছোঁ। আৰু ইমানতে মোৰ আজি আলোচনা সামৰণি মাৰিছোঁ। অহা খণ্ডটোত পুনৰাই লগ পাম এটা নতুন বিষয়বস্তু লৈ। আজি মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, বিদায় মাগিছোঁ। নমস্কাৰ।